এইটো দেখিছে ফ্লিপকার্ট 60,999. ওকে এইটো আজি আহি পাইছেহি অর্ডার দিয়া হৈছিল 12 তারিখে 12 তারিখে অর্ডার দিছিল আজি 12 13 14 তারিখে তো যিমানে বস্তু দামি হয় সিমান সুনকালে আপোনাক ফ্লিপকার্টে ডেলিভার করে তো এই বস্তুটোৰ ভিতৰত কি আছে তো খোলা স্টার্ট কৰো বৰ্তমান মই ভিতৰ ব্লেড নাই পুৰণা ব্লেড এখন চাই আনিছো মামাই ধৰি থকা তো খুলিবলে আৰম্ভ কৰিছো তো আৰু এটা কথা কৈ দিও আপুনি পেমেন্ট কৰোতে আপোনাৰ যদি লগত কেছ পেমেন্ট নাথাকেও বৰ্তমান কৰোনাৰ সময় আপুনি কেছ অন ডেলিভারি কৰিলেও আপুনি এটো স্কুট যেটো স্কেনাৰ হয় ন তো এনেকে স্কেন কৰিও আপুনি পেলা পেমেন্টটো কৰিব পাৰে তো আহক আমি এটো খুলো এতিয়া यहां भी गया ऑलरेडी वस्तु तो खुले लो साउक এটা তো বস্তু উলিয়াই নিলো এটা দেখিছে কিবা কাগজ এখন আহিছে এখন কি আছে এটো না চাও আমি ভিতৰত কি আছে চাও এটো কিমান ধুনিয়াকে পেক কৰি পঠিয়াছে সাউক তো এতিয়া চাও দেখিছে ও কিবা 8 লিখিছে দেখিছে না 5G লিখিছে Realme Realme 5G কিবা এটা আহিছে মানে ধৰক Realme 8 5G তো এতিয়া মই ফোনটো বিষয়ে কৈ আছো ফোনটো কেনেকুৱা ধৰণৰ ফেসিলিটি আছে Realme 8 হয় 5G ব্লেক কালৰৰ হয় 8GB RAM হয় 128GB ROM হয় এক্সপেন্ডেবল আপ টু 1TB হয় তো 16.51 সেমিটার তো 6.5 ইঞ্চ ফুল ডিসপ্লে কথা কৈছে HD ডিসপ্লে তো 48+2+2 এটো হৈছে রিয়ার ক্যামেরা আৰু ফ্ৰণ্ট হৈছে 16 মেগাপিক্সেল ফ্ৰণ্ট ক্যামেরা আৰু 5000 মেগা হার্টজ হৈছে ব্যাটারি বস্তু ৰাখো বুলিলে ৰাখিব পাৰিব আৰু এটা ভাল ফেসিলিটি আছে আপুনি এক্সট্ৰা মেমৰি কাৰ্ড লগাই পালে এটো 1TB পৰ্যন্ত আপুনি ইয়াৰ ষ্টৰেজটো বহাব পাৰে এতিয়াটো 128GB আছে তো এটোই চলি যায় কিন্তু আৰু যদি বহাব বুলি ভাবে 1TB লৈকে বহাব পাৰিব তো 1TB মতলব 1000GB তো ঠিক আছে এটো 8GB RAMৰ ফোন ঠিক আছে এটা এই ফোনটো আমি ভিতৰলে খুলিবলৈ চেষ্টা কৰিম এটো চিন্তা এটা মৰিছে যে ভিতৰত বেলেগ বস্তু আহা নাই ফোনে আহিছে কিছু মানে ক'ব পাৰে যে ফ্লিপকাৰ্টত অৰ্ডাৰ কৰিলে ফ্লিপকাৰ্টত বুলি নাজানো কিন্তু কিছু মানে কয় যে অনলাইন বস্তু অৰ্ডাৰ কৰিলে আপোনাৰ কি হয় বেলেগ বস্তু দি দিয়া বুলি কয় কিন্তু সেইটো নহয় মই আজিলৈকে আহি পোৱা নাই কিন্তু বেলেগ বস্তু যি দিওঁ সেইটোৱেই আহে আৰু ভাল বস্তু আহে কিন্তু ফ্লিপকাৰ্টত সদায় অনলাইন অৰ্ডাৰ কৰিব বেলেগৰ কথাটোতো মই ক'ব নোৱাৰোঁ ন তো চাওঁ কেতিয়াই মোবাইলটো আমি খুলিম তো এই ঢাকনাখন খুলিব লাগিব এতিয়া ওকে খোল খাইছে আৰু দেখিছে বাস ভিতৰত কি কি আছে দেখাবলৈ চেষ্টা কৰিম চাওঁ এটো হৈছে চাৰ্জাৰ এডাল হৈছে দেখিছে এটো ডাটা কেবল প্লাছ এডাল চাৰ্জাৰ অ'কে বহুত ধুনীয়া আৰু যিটো বেটেৰী হয় ন 5000 মেগাহৰ্টজ ইয়াতে লিখিছে হয়তো মই আপোনালোকক দেখুৱাই দিছোঁ এটা আহিল আচল মেইন বস্তুটো এইটো এইটো দিছে ঔ ইয়াত আৰু এই কভাৰ এখন আহিছে চাওক এইটো ফোনটো ফোনটো মই খুলিম ভিতৰত দেখুৱাম আৰু ইয়াত এটা কভাৰ আহিছে তো আৰু পিন খুলিবৰ কাৰণে চিম খোৱাবৰ কাৰণে যিটো ইয়াৰ ভিতৰৰ ফাংচনটো মইতো পিন এটা আহিছে তো ইয়াত এইটো হৈছে কভাৰটো অ'কে দেখিছে কভাৰটোৰ লগত অফাৰ আহিছে ফ্ৰী আহিছে এইটো দিয়েই তো আৰু এটা কথা কৈ দিওঁ এইটো ফোনটো দেখিছে কিমান মজা ফোন হয় এইটো দেখিছে কেমেৰা কেমেৰা যিহেতু বস্তু এইটো মই কৈ দিওঁ বেক চাইডটো এইটো ফ্ৰণ্ট চাইডটো এইটো কেমেৰা কিন্তু বহুত হেভি কেমেৰা হয় তো ফোনটো এতিয়া মই ৰিচ খুলিবলৈ চেষ্টা কৰিম তো এইফালে দিছে এই পাৱাৰ বুটাম এইটো চাইডত ৰাইট চাইডত এইটো পাৱাৰ বুটাম আৰু লেফ্ট চাইডত এইটো ভলিউম বুটাম দুটা আছে তো পাৱাৰ বুটাম দবাইছোঁ আৰু এটা কথা কওঁ আপুনি ইয়াত টেম্পাৰ গ্লাছ নলগোৱা পৰ্যন্ত একো চিন্তা কৰিব নালাগে ইয়াত কেতিয়াও দাগ নবহে ইয়াৰ ওপৰত এটা প্লাষ্টিকৰ এখন টেম্পাৰ দিয়া আছে কিন্তু সেইখনেই কিন্তু ভাল টেম্পাৰ হয় প্লাষ্টিকৰ যিখন ইয়াত দিয়া আছে ন বহুত ভাল টেম্পাৰ হয় সেইখনো ভালেই ইয়াত চাওক এইটো হৈছে ফোনটো দেখিছে ইয়াত যি কিমানখিনি এপছ দিয়া আছে ইয়াত তো এইটো হৈছে ফোনটো মই ফোনটোৰ বিষয়ে কৈ দিওঁ এইটো যিটো কেমেৰা আছে ন বেকত দেখিছে বেকত তিনিটা কেমেৰা আছে এটা ইয়াৰ এটা এটা ইয়াৰে এটা হৈছে ফ্লাছ তিনিটা কেমেৰা আছে তিনিটা কেমেৰা কেমেৰা আছে এটা ফ্লাছ আছে যিটো কেমেৰা হয় বহুত হাই মেগাপিক্সেল কেমেৰা হয় 48+8+2 তো এইটোৱে হৈছে ফোনটো তো আপুনি যদি বিচাৰে ফোনটো ল'ব পাৰিব কিনিব পাৰিব ফ্লিপকাৰ্টত
2000 আপুনি অফার পাই যাব এটা যদি কি না টোটাল 19000 হয় আপুনি যদি এটা ফ্লিপকার্টত অর্ডার করে তাহলে 17000ত আপুনি পাই যাব ফোনটো তো থ্যাংক ইউ সো মাচ ভিডিওটো চোৱাৰ বাবে তো যদি ভাল লাগিছে তেতিয়াহলে ভিডিওটো আপুনি যদি ভাল লাগিছে ফোনটো তেতিয়াহলে আপুনি এনেকুৱা এটা ফোন কিনিব তো থ্যাংক ইউ সো মাচ লাইক কৰিব কমেন্ট কৰিব আৰু শেয়ার কৰিব